মোৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, এইটো নতুন ভিডিঅ'লৈ তোমালোকক স্বাগতম জনাইছোঁ। আমি আজি আলোচনা কৰিম চতুৰ্থ শ্ৰেণীৰ গণিতৰ তৃতীয়টি পাঠ দৈৰ্ঘ্য। দৈৰ্ঘ্য নামৰ পাঠটি আমি আলোচনা কৰি আহি পৃষ্ঠা নম্বৰ 43 পাইছোঁ, 43। তোমালোকে এইটো পৃষ্ঠা উলিয়াই লোৱা। ইতিমধ্যে আমি এই পাঠটিৰ বাবে আমি কেইবাটাও ভিডিঅ' তোমালোকৰ লগত আলোচনা কৰিছোঁ। প্ৰত্যেকটো ভিডিঅ'ৰ লিংকবোৰ এইটো ভিডিঅ'ৰ মই ডেছক্ৰিপশ্যন বক্সত দি দিম। গতিকে তোমালোকে ডেছক্ৰিপশ্যন বক্সত, যিসকল ছাত্ৰ ছাত্ৰীয়ে মোৰ আগৰ ভিডিঅ'বোৰ চোৱা নাই, তোমালোকে এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত গৈ আটাইকেইটা ভিডিঅ' চাব পাৰিবা। গতিকে আহা আমি আজি পাঠ আৰম্ভ কৰোঁ। প্ৰথম ছ নম্বৰ, পাপৰিয়ে চাইকেলেৰে 150 মিটাৰ আৰু খোজ কাঢ়ি 50 মিটাৰ বাট গ'ল। মুঠতে তাই কিমান দূৰ বাট গ'ল? পাপৰি নামৰ ছোৱালীজনীয়ে 150 মিটাৰ চাইকেলেৰে গৈছে আৰু খোজকাঢ়ি গৈছে 50 মিটাৰ, তাই মুঠতে কিমান দূৰ বাট গ'ল? এই দুটা যোগ কৰিলে হ'ব। গতিকে 150 আৰু 50 যোগ কৰিলে কিমান হ'ব? 200 মিটাৰ। এইটো আমি মুখে মুখে কৰি ল'লোঁ, হয়নে? বা তোমালোকে বহীটো কৰিব পাৰা পাতি লৈ 200 মিটাৰ। দ্বিতীয় ছ নম্বৰ, এইটো তোমালোকে নিজে কৰিবলৈ চেষ্টা কৰিবা। এতিয়া আহিছোঁ এইটো বৈজ্ঞানিক জন নম্বৰ, মেঘালীৰ উচ্চতা 1 মিটাৰ 50 চেণ্টিমিটাৰ। মেঘালীৰ ভনীয়েক গুণগুণ তাইতকৈ 30 চেণ্টিমিটাৰ চাপৰ আৰু দেউতাক পৰেশ মেঘালীতকৈ 35 চেণ্টিমিটাৰ ওখ। গুণগুণ দেউতাক পৰেশতকৈ কিমান চাপৰ? গতিকে আমি তোমালোকে এইটো বহীত ধুনীয়াকে পাতি ল'বা, এইদৰে কৰিবা, মই দেখুৱাই দিছোঁ। বৈকা যোৱা নম্বৰ আছিলে, প্ৰথমতে লিখিবা মেঘালীৰ উচ্চতা 1 মিটাৰ 50 চেণ্টিমিটাৰ, 1 মিটাৰ 50 চেণ্টিমিটাৰ, এইদৰে লিখিবা। তাৰপাছত কি কৈছে, মেঘালীৰ ভনীয়েক গুণগুণ তাইতকৈ 30 চেণ্টিমিটাৰ চাপৰ, তাৰমানে গুণগুণ মেঘালীতকৈ 30 চেণ্টিমিটাৰ চাপৰ। গতিকে এই মেঘালীৰ উচ্চতাৰ পৰা 30 চেণ্টিমিটাৰ কম হয়, গতিকে এইটো বিয়োগ কৰিব লাগিব। ভনীয়েকতকৈ চাপৰ, চাপৰ মানে ভনীয়েকৰ উচ্চতা অৰ্থাৎ গুণগুণৰ উচ্চতাটো মেঘালীতকৈ কম, গতিকে 1 মিটাৰ 50 চেণ্টিমিটাৰৰ পৰা 30 চেণ্টিমিটাৰ বিয়োগ কৰিব লাগিব, হয়নে? গতিকে গুণগুণৰ উচ্চতা আমি কিমান কিমান লিখিম আহাচোন। গুণগুণৰ উচ্চতা কিমান কম? 30 চেণ্টিমিটাৰ চাপৰ ইয়াতকে। গতিকে এইটো লিখিবা সমান, এইটো 1 মিটাৰৰ পৰা এইটো বিয়োগ হ'ব, 1 মিটাৰ 50 চেণ্টিমিটাৰ বিয়োগ 30 চেণ্টিমিটাৰ চাপৰ বুলি কৈছে নহয়, 30 চেণ্টিমিটাৰ। আশা কৰিছোঁ বুজি পাইছা। এতিয়া সমান 1 মিটাৰ 50 চেণ্টিমিটাৰৰ পৰা 30 চেণ্টিমিটাৰ বিয়োগ কৰা কিমান হ'ব? 50ৰ পৰা 30 গ'লে আমি এই চেণ্টিমিটাৰ আৰু চেণ্টিমিটাৰ এইটো বিয়োগ কৰিম, গতিকে 50 চেণ্টিমিটাৰৰ পৰা 30 চেণ্টিমিটাৰ বিয়োগ কৰিলে কিমান হ'ব? 20 চেণ্টিমিটাৰ 20 চেণ্টিমিটাৰ। আৰু এইপিনে গেছি 1 মিটাৰটো আছে, 1 মিটাৰ, গতিকে কিমান হ'ল? গুণগুণৰ উচ্চতা 1 মিটাৰ 20 চেণ্টিমিটাৰ। এতিয়া আৰু কাৰো উচ্চতা লাগে? আৰু দেউতাক পৰেশ মেঘালীতকৈ 35 চেণ্টিমিটাৰ ওখ। দেউতাক 35 চেণ্টিমিটাৰ ওখ, তাৰমানে দেউতাকৰ উচ্চতাটো মেঘালীতকৈ বেছি 35 চেণ্টিমিটাৰ। গতিকে ইয়াত লিখা পৰেশৰ উচ্চতা, হয়নে? ইয়াত লিখিবা, বা দেউতাক পৰেশৰ বুলি লিখিব পাৰা, নতুবা পৰেশৰ উচ্চতা বুলি লিখিব পাৰা। পৰেশৰ উচ্চতা আমি কিমান লিখিম? মেঘালীতকৈ 35 চেণ্টিমিটাৰ ওখ। গতিকে এই মেঘালীৰ এইটো আছিলে 1 মিটাৰ 50, 1
मीटर पंचाश सेन्टिमिटार जो पैंतीस सेन्टिमिटार ओख है पैंतीस सेन्टिमिटार ओख चुना गुण गुण सपर आपर थे त्रिश सेन्टिमिटार सपर आने वियोग देता ओख पैंतीस सेन्टिमिटार ओख कारण जो है बुझी पासा समान इतना कि हम पंचाश सेन्टिमिटार और पैंतीस सेन्टिमिटार ये दूटा पचाशी सेन्टिमिटार हम गति के एक मिटार कि हम पंचाश और त्रिश मिली पचाशी पचाशी सेन्टिमिटार एतिया गणित उत्तर तो कि उलियब दी चावा बोला गुण गुण देवता परेशतको कि सपर इतना गुण गुण देवतको कि सपर अर्थात गुण गुण परेशतको कि सपर आम उलियम गुण गुण आसे एक मिटार बीस सेन्टिमिटार आको परेश आ एक मिटार पचासी सेन्टिमिटार ये लिखा गुण गुण परेशतको चपर हब समान कि सेन्टिमिटार चपर हब कि मिटार कि सेन्टिमिटार चपर हब यह आम व्योग कर पा बोला परेशर उच्चता कि एक मिटार यह लिखा एक मिटार पचाशी सेन्टिमिटार वियोग गुण गुण आ एक मिटार बीस सेन्टिमिटार एक मिटार बीस सेन्टिमिटार समान ये वियोग कर दिया आम प्रथम सेन्टिमिटार एशक जी आज आम वियोग कर लो पाँच शून्य गोले पाँच आको आठर पर दुई गोले छय है पाँच शून्य गोले पाँच आठर पर दुई गोले छय इमान सेन्टिमिटार आको मिटार यो एक मिटार आज यो एक मिटार एक मिटार एक मिटार गोले शून्य गति के शून्य बाफले लिख ना शून्य मिटार लिख ना कि हम पयषष्टि सेन्टिमिटार गति आम उत्तर तो कि पाल गुण गुण परेशतको कि चपर पयषष्टि सेन्टिमिटार आशा करम लोग निश्चय भल्ड बुझी पासा इतना नेक्स्ट गणित तो कैसे बोला रुनझुनहतर घर पदूल लार बट एजोपा नाहर एजोपा शेवाली और एजोपा कृष्णचूड़ार गस आसे नाहरजोपार शेवालीजोपाल दूरत बीस मिटार शेवालीजोपार कृष्णचूड़ा जोपाल दूरत बार मिटार नाहरजोपार कृष्णचूड़ा जोपाल मुठ दूरत कि तुम लोग भल बुझी ला आगते कि कैसे रुनझुनहतर घर पदूल लार बट एजोपा नाहर धरा नाहर नाहर गस हाँ एजोपा नाहर तपत एजोपा शेवाली धरा इन तो मान एजोपा शेवाली फुल आसे ठीक है शेवाली जनबा फुली आसे एजोपा नाहर एजोपा शेवाली और आज कि कृष्णचूड़ा गस और एजोपा कृष्णचूड़ा आसे इतना जनबा कृष्णचूड़ा गस आसे ठीक है एनेदरे धरा गस आसे एटु धरा तुम्हार कि नाहर एटु धरा शेवाली आरु एटु धरा कृष्णचूड़ा ठीक है एखिनि तुम्हार लगत बुझी पाबर कारणे मैं दिसु आकि सबा इतना दिसे नाहर जोपार शेवाली जोपाल दूरत बीस नाहर पर शेवाली इलाके कि दूरत बीस बीस मिटार आको ये शेवाली जोपार कृष्णचूड़ार दूरत कि बार बार मिटार इतना तुम लोग प्रश्न कि कैसे जे नाहर जोपार कृष्णचूड़ा जोपाल मुठ दूरत कि अर्थात ये नाहर पर कृष्णचूड़ा मुठ दूरत
গতিকে ইয়াৰ পৰা ইয়ালৈ যিমান দূৰত্ব আৰু ইয়াৰ পৰা ইয়ালৈ যিমান দূৰত্ব গোটেইখিনি যোগ হ'ব, ইয়াৰ পৰা ইয়ালৈকে বিশ, গতিকে বিশ আকৌ ইয়াৰ পৰা ইয়ালৈকে বাৰ, বিশ আৰু বাৰ কিমান হ'ব? বাইছ। গতিকে উত্তৰটো কিমান হ'ব? বাইছ মিটাৰ। আমি বাইছ মিটাৰ লিখিব পাৰোঁ, হয়নে? বহীত ভালদৰে কৰি লওঁ, ঠিক আছে। নাহৰ জোপাৰ পৰা শেৱালি জোপালৈ দূৰত্ব এইদৰে লিখিবা, নাহৰ জোপাৰ পৰা শেৱালি জোপালৈ দূৰত্ব বিশ মিটাৰ, বিশ মিটাৰ। আৰু কি আছে? শেৱালি জোপাৰ পৰা কৃষ্ণচূড়া জোপালৈ দূৰত্ব শেৱালি জোপাৰ পৰা কৃষ্ণচূড়া জোপালৈ দূৰত্ব কিমান আছে? বাৰ মিটাৰ, ঠিক আছে। এতিয়া কি কৰিবা? নাহৰৰ পৰা নাহৰ জোপাৰ পৰা কৃষ্ণচূড়া জোপালৈ দূৰত্ব লিখিবা, এতেকে নাহৰ জোপাৰ পৰা কৃষ্ণচূড়া জোপালৈ দূৰত্ব আমি এতিয়া ছবি আঁকি বুজাই দিছিলো, দুটা যোগ হ'ব, সমান কি লিখিবা? বিশ মিটাৰ যোগ বাৰ মিটাৰ সমান বিশ আৰু বাৰ যোগ কৰিলে বাইশ মিটাৰ, এইটো হ'ব উত্তৰ। গতিকে তোমালোকে এইটোত কি লিখিব পাৰিবা? বাইশ মিটাৰ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰিছোঁ তোমালোকে এই গণিতকেইটা ভালদৰে বুজি পাইছা। এতিয়া ভিডিঅ'টো মই ইমানতে সামৰিছোঁ, আকৌ তোমালোকৰ বাবে মই নতুন ভিডিঅ' বনাই আছোঁ। গতিকে আজি ভিডিঅ'টো যদি তোমালোকৰ ভাল লাগিছে, তোমালোকে ভিডিঅ'টো লাইক কৰিবা আৰু শ্বেয়াৰ কৰিবা তোমালোকৰ বন্ধু বান্ধৱীসকলক, আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে আজি ভিডিঅ'টো নতুনকৈ চাইছা তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা, যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকা। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।